অসমীয়ার চোতালত হেঁপাহৰ ৰঙালী এফালে নির্বাচন আনফালে চলিছে ৰঙালীক আদৰাৰ ব্যাপক প্রস্তুতি কৰবাত তাঁতশালত ব্যস্ত শিপিনী কৰবাত ঢুলটি টঙাইছে শিল্পীয়ে চেনেহৰ ৰঙালী বিহুলৈ যিমানেই দিন চমু চাপিছে সিমানেই তৎ নাইকিয়া হৈছে শিপিনী গাভৰুৰ এয়া বাইহাতা চাৰিআলি বাইহাতা চাৰিআলিত বিহুৱান তৈয়াৰ কৰাৰ বাবে এইদৰে তাঁতশালত ব্যস্ত হৈ পৰিছে শিপিনীসকল তামোলপুৰৰ উলুবাৰীত জীয়ৰী বোৱাৰী মহিলাই তাঁতশালত কাপোৰ লগাই বিহুগীত জুৰি ব্যস্ত হৈ পৰিছে ৰঙালীক আদৰিবলৈ চিপাঝাৰৰ আত্মসহায়ক গোটৰ মহিলাসকলেও আপোনজনৰ বাবে সাজু কৰি তুলিছে প্ৰায় 5 শতাধিক বিহুৱান আনহাতে বিহুৰ বতৰতে ব্যতিক্ৰমী প্ৰচেষ্টাৰে চৰ্চালৈ আহিছে টিয়কৰ বনাই ৰবি গাঁৱৰ দিগন্ত শইকীয়া নামৰ এইগৰাকী যুৱক দিগন্তই সংৰক্ষণ কৰিছে বড়ো ৰাভা মিচিং কাৰ্বিৰ পৰা আৰম্ভ কৰি বিভিন্ন জাতি জনগোষ্ঠীৰ চিনাকিস্বৰূপ পৰম্পৰাগত সাজপাৰৰ ফুলৰ চানেকী ইফালে বিহুৰ প্ৰাক্ষণত বিহুৱানেই নহয় সাজু কৰি তোলা হৈছে ঢোল পেঁপা গগনাও গহপুৰৰ শিল্পী দিগন্ত বৰায়ো ৰঙালী বিহুলৈ বুলি সাজি উলিয়াইছে লাহৰী গগনা ৰামধন গগনা লুপ্তপ্ৰায় চুঙা গগনা সুতুলি পেঁপা আদি বিভিন্ন বাজনা শিল্পীয়ে সাজু কৰি তোলাৰ সমানে সমানে বজাৰতো চাহিদা বাঢ়িছে এনে বাদ্যযন্ত্ৰসমূহৰ গোৱালপাৰা চহৰৰ নতুন বজাৰৰ জয় গণেশ বিপণীত বিহুৰ ঢোল মহৰ শিঙৰ পেঁপা বাঁহী গগনা তাল কিনিবলৈও গ্ৰাহকেও ভিৰ কৰা পৰিলক্ষিত হৈছে মুঠতে বিহু বিহু লাগিছেই একাংশ অসমীয়াৰ গাত প্ৰান্তে প্ৰান্তে অনুষ্ঠিত বিহুৰ কৰ্মশালাসমূহেই গমগমাই তুলিছে আকাশ বতাহ এয়া ৰঙাপাৰাৰ অন্যতম সামাজিক অনুষ্ঠান বেজবৰুৱা সংঘৰ কৰ্মশালাৰ দৃশ্য এয়া কেৱল চানেকীহে অসমৰ ডেকা গাভৰুৱে বিহু নাচ সঠিকভাৱে শিকিবলৈ এইদৰে কৰ্মশালাসমূহলৈ আগ্ৰহী হৈ উঠা দেখিবলৈ পোৱা গৈছে বিহুলৈ বুলি আন আন বিহুৱা দলসমূহৰ লগতে সাজু হৈছে তেজপুৰৰ দ বেচেৰিয়াৰ 50-60 ঊৰ্ধৰ মহিলাৰ এই ৰাংঢালি বিহুৱা দলটো ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট